স্বাগতম সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ। এক গাঁৱলীয়া পৰিৱেশত সুন্দৰ নৈসৰ্গ্যৰে আমাৰ সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় গোলাঘাট জিলাত অৱস্থিত। বিগত 2020 বৰ্ষৰ ফেব্ৰুৱাৰী মাহলৈকে আমাৰ বিদ্যালয়ে নিয়মীয়াভাৱে পাঠদানকে আদি কৰি আনুষংগিক অন্যান্য অনুষ্ঠানসমূহ কোনো ধৰণৰ জুতি নকৰাকৈ নিয়মীয়াভাৱে চলাই অহা হৈছিল। প্ৰাতঃ সভাৰে আৰম্ভ হোৱা আমাৰ বিদ্যালয়ৰ অনুষ্ঠান সুন্দৰভাৱে অষ্টম পিৰিয়ডলৈকে চলি গৈছিল। ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যবিধি মানি চলিব পৰাকৈ স্বচ্ছতা, পাৰ্চনেল হাইজিন সকলোবোৰ সময়ে সময়ে শিকোৱা গৈছিল। বৌদ্ধিক উত্তৰণৰ বাবে তেওঁলোকৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহ সম্পন্ন কৰা হৈছিল আৰু উদগনি জনাবৰ বাবে তেওঁলোকক বঁটা প্ৰদান কৰা হৈছিল। বৃক্ষৰোপণৰ জৰিয়তে তেওঁলোকৰ মাজত পৰিৱেশৰ প্ৰতি সজাগতা আনিবৰ বাবে চেষ্টা কৰা হৈছিল। ছাত্ৰ ছাত্ৰীয়ে নিজৰ জন্মদিনত গছপুলি ৰোপণৰ বাবে সুযোগ পাইছিল। হঠাৎ আহি পৰা কাল কৰোণাৰ বিভীষিকাৰ বাবে দেশত লকডাউনৰ ঘোষণা কৰিবলগীয়া হৈছিল আৰু আমাৰ বিদ্যালয়খনিতো কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে আগবঢ়াই দিবলগীয়া হৈছিল। সেই পৰিপ্ৰেক্ষিতত ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি সন্দিহান হৈ আমাৰ অধ্যক্ষা মহোদয়ে ওচৰৰ ফেডাৰ স্কুলসমূহক লৈ এখন আলোচনা চক্ৰ আহ্বান কৰিছিল। তাত ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে শিক্ষাৰ ক্ষেত্ৰত পিছপৰি নথকাকৈ আগুৱাই নিব পাৰি তাৰ বাবে বিভিন্ন ধৰণৰ আলোচনা মৰ্মে সিদ্ধান্ত গ্ৰহণ কৰিছিল। তাৰে ভিতৰত হোৱাটছএপ, গুগল মিট, জুম, টিচমি আদি এপৰ জৰিয়তে অনলাইন পাঠদান আগবঢ়োৱাৰ কথা কৈছিল। সেই এপবোৰৰ সুবিধা লৈ আমাৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰি গৈছিল। তাৰোপৰি সমসাময়িকভাৱে গাঁওবুঢ়াৰ তত্ত্বাৱধানত অঞ্চলভিত্তিক সমূহীয়া শিক্ষাদানৰ ব্যৱস্থা কৰিছিল। ইয়াৰ লগতে হোমৱৰ্ক, হোম এছাইনমেণ্ট আদি ছাত্ৰ ছাত্ৰীসকললৈ সেইবিলাক শব্দৰ আগবঢ়াইছিল। কিছুমান আমাৰ বিদ্যালয়ৰ লগতে সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰো সুবিধা হোৱাকৈ কোনো কোনো ঠাইত সমূহীয়া শিক্ষাদানৰ ব্যৱস্থা কৰিছিল। শিক্ষকসকলে বিভিন্ন অঞ্চললৈ গৈ সমূহীয়া কেন্দ্ৰসমূহত বা কাৰোবাৰ ঘৰত ছাত্ৰ ছাত্ৰীক মাতি নি কভিডৰ সম্পূৰ্ণ প্ৰটকল মানি তেওঁলোকক শিক্ষাদান কৰিছিল। যিসকলৰ এণ্ড্ৰইড মোবাইল নাছিল তেনে ছাত্ৰ ছাত্ৰী এই সুবিধাবোৰৰ দ্বাৰা শিক্ষা গ্ৰহণ কৰাত বৌদ্ধিক তথা মানসিক সুবিধা হৈছিল। তেওঁলোক পিছপৰি থাকিবলগীয়া নহৈছিল। ইয়াৰ উপৰিও আমাৰ বিদ্যালয়ৰ শিক্ষকসকল ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ তেওঁলোকক শিক্ষাৰ ক্ষেত্ৰত পাঠ বুজাৰ ক্ষেত্ৰত সহায় কৰিছিল আৰু তেওঁলোকৰ অগ্ৰগতিৰ খতিয়ান লৈছিল। তেওঁলোকক নিজে গৈ অথবা অভিভাৱকৰ দ্বাৰা এছাইনমেণ্টসমূহ সংগ্ৰহ কৰিবলৈ সুবিধা কৰি দিছিল। ড্ৰপ বক্সৰ জৰিয়তে তেওঁলোকে গৃহকৰ্মসমূহ কৰি অভিভাৱকৰ জৰিয়তে অথবা ছাত্ৰ ছাত্ৰীসকল নিজে আহি ড্ৰপ বক্সত দিছিল। সেই কৰোণাৰ নিসংগ দিনবোৰত আমাৰ অধ্যক্ষা মহোদয়ে
বিদ্যালয়খনত উপস্থিত থাকি বিদ্যালয়ৰ কোনো কামত জটি নপৰাকৈ সুন্দৰভাৱে পৰিচালনা কৰি আছিল। প্ৰতি মুহূৰ্ততে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়সমূহ খুলিবলৈ নিৰ্দেশ দিয়াৰ সময়ত বিভিন্ন ধৰণৰ কাৰ্যসূচী লোৱা হৈছিল। আমি শিক্ষক সমাজ দায়বদ্ধ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত গঢ়াৰ প্ৰতি, আমি আপদে সম্পদে ছাত্ৰ ছাত্ৰীৰ কাষত সদায় থিয় হ'ম। ধন্যবাদ।